ভাত খালি? কেইটামান খালোৱে জোঁৱাই? কেইটামান? বাপ্পা ঐ, মোক লাগি আৰু ভেচিক লাগি ভাত ভাগতেই নাহিল, আৰু একবাৰ বনাব দিছো আৰু তই কৈছে কেইটামান খালো বুলি। আপোনালোকৰ ঘৰত কোনোবা আলহী আহিছে নেকি বাৰু? আলহী নাইতো। ঐ, কাক দেখিছিল তই? আনিয়া, ক'ত আছে তাই? আলিয়া? কোন আলিয়া? আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।